আরোহণ অভিহিত করিছে স্বার্থপরি অজ্ঞানী সমাজে। স্বার্থপরি দেওত সমাজ হেন জগতরি মহাপঙ্কিলতা। হরিমৌরি সুফল তত্ত্বদর্শী ঋষি মুনি মহৰ্ষি সকলে সুমৰি ধোঁৱাৰ মাজত বিচাৰি জীৱনৰি শূন্য মাদকতা অহৰ্নিশে বেদ মন্ত্ৰ গীতাহুতি কৰিছে প্ৰদান যজ্ঞৰি কুণ্ড। আৰু এই দেবেন্দ্ৰই তাৰুলৈকে নগৰী বৃদ্ধে গন্ধৰি পৰি গীতৰ তালে তালে উৰিৰ বহি সন্দে সন্দে পুলকিত কৰি প্ৰাণে ফুলকলন্দে প্ৰভু কৰিছে এই বিশালী স্বৰ্গ ৰাজ্য আৰু তাৰে ৰাজসিংহ কৰি। অভিহিত কৰিছে স্বাৰ্থপৰি অজ্ঞানী সমাজে। স্বাৰ্থপৰি দেওত সমাজ হেন জগতৰি মহাপঙ্কিলতা। হরিমৌরি সুফল তত্ত্বদর্শী ঋষি